আমেথিত সম্মুখ সমৰত ৰাহুল স্মৃতি। একেদিনাই আমেথিত দুই প্ৰতিদ্বন্দ্বী। পুনৰ আমেথিত উঠিব নেকি ৰাহুল? ২০১৯ৰ নিৰ্বাচনত বিজেপিৰ প্ৰাৰ্থী স্মৃতি ইৰাণীৰ হাতত পৰাজিত হোৱাৰ পিছত পুনৰ চৰ্চালৈ আহিছে ৰাহুল গান্ধী এইবাৰো আমেথি লোকসভা সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব নেকি। নে কেৰালাৰ ৱানাদ সমষ্টিৰ পৰাই প্ৰতিদ্বন্দ্বিতা কৰিব ৰাহুল গান্ধীয়ে? এই প্ৰশ্ন আহিছে এই কাৰণেই যে গান্ধী পৰিয়ালৰ অন্যতম সমষ্টি আমেথিত ব্যস্ত হৈ পৰিছে ৰাহুল গান্ধী। ভাৰতজোৰা ন্যায় যাত্ৰালৈ আমেথিত উপস্থিত হৈছেহি সোনিয়া টনৰ ৰাহুল গান্ধী। ইফালে ৰাহুলৰ আগমনৰ বাৰ্তা পাই আমেথিত ততাতৈয়াকৈ উপস্থিত হৈছেগৈ স্মৃতি ইৰাণী। চাৰিদিনীয়া ভ্ৰমণসূচীলৈ আমেথিত উপস্থিত হৈছেগৈ প্ৰথমবাৰৰ সাংসদ স্মৃতি ইৰাণী। লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত আমেথিত ৰাহুল স্মৃতিৰ উপস্থিতিয়ে বিশেষ তাৎপৰ্য বহন কৰিছে। হেৰুৱা সমষ্টি পুনৰ উদ্ধাৰ কৰিব নেকি ৰাহুলে? ৰাহুল গান্ধীৰ এনে তৎপৰতাৰ পিছতে স্মৃতি ইৰাণী আমেথিত উপস্থিত হৈ সাক্ষাৎ কৰিছে দলীয় নেতাকৰ্মী। উল্লেখ্য যে ২০১৯ৰ নিৰ্বাচনত বিজেপিৰ প্ৰাৰ্থী স্মৃতি ইৰাণীৰ হাতত ৰাহুল পৰাজিত হৈছিল যদিও কেৰালাৰ ৱানাদ সমষ্টিৰ পৰা সাংসদ হিচাপে নিৰ্বাচিত হৈছিল ৰাহুল গান্ধী। পৰাজিত হলেও আমেথিক পাহৰিব নোৱাৰে গান্ধী পৰিয়ালে, কিয়নো ৰাজীৱ গান্ধী সোনিয়া গান্ধীৰ দিনৰ পৰাই সংসদত আমেথিক প্ৰতিনিধিত্ব কৰি আহিছে গান্ধী পৰিয়ালে। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আমেথিত সম্মুখ সমৰত ৰাহুল স্মৃতি। একেদিনাই আমেথিত দুই প্ৰতিদ্বন্দ্বী। পুনৰ আমেথিত উঠিব নেকি ৰাহুল? ২০১৯ৰ নিৰ্বাচনত বিজেপিৰ প্ৰাৰ্থী স্মৃতি ইৰাণীৰ হাতত পৰাজিত হোৱাৰ পিছত পুনৰ চৰ্চালৈ আহিছে ৰাহুল গান্ধী এইবাৰো আমেথি লোকসভা সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব নেকি। নে কেৰালাৰ ৱানাদ সমষ্টিৰ পৰাই প্ৰতিদ্বন্দ্বিতা কৰিব ৰাহুল গান্ধীয়ে? এই প্ৰশ্ন আহিছে এই কাৰণেই যে গান্ধী পৰিয়ালৰ অন্যতম সমষ্টি আমেথিত ব্যস্ত হৈ পৰিছে ৰাহুল গান্ধী। ভাৰতজোৰা ন্যায় যাত্ৰালৈ আমেথিত উপস্থিত হৈছেহি সোনিয়া টনৰ ৰাহুল গান্ধী। ইফালে ৰাহুলৰ আগমনৰ বাৰ্তা পাই আমেথিত ততাতৈয়াকৈ উপস্থিত হৈছেগৈ স্মৃতি ইৰাণী। চাৰিদিনীয়া ভ্ৰমণসূচীলৈ আমেথিত উপস্থিত হৈছেগৈ প্ৰথমবাৰৰ সাংসদ স্মৃতি ইৰাণী। লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত আমেথিত ৰাহুল স্মৃতিৰ উপস্থিতিয়ে বিশেষ তাৎপৰ্য বহন কৰিছে। হেৰুৱা সমষ্টি পুনৰ উদ্ধাৰ কৰিব নেকি ৰাহুলে? ৰাহুল গান্ধীৰ এনে তৎপৰতাৰ পিছতে স্মৃতি ইৰাণী আমেথিত উপস্থিত হৈ সাক্ষাৎ কৰিছে দলীয় নেতাকৰ্মী। উল্লেখ্য যে ২০১৯ৰ নিৰ্বাচনত বিজেপিৰ প্ৰাৰ্থী স্মৃতি ইৰাণীৰ হাতত ৰাহুল পৰাজিত হৈছিল যদিও কেৰালাৰ ৱানাদ সমষ্টিৰ পৰা সাংসদ হিচাপে নিৰ্বাচিত হৈছিল ৰাহুল গান্ধী। পৰাজিত হলেও আমেথিক পাহৰিব নোৱাৰে গান্ধী পৰিয়ালে, কিয়নো ৰাজীৱ গান্ধী সোনিয়া গান্ধীৰ দিনৰ পৰাই সংসদত আমেথিক প্ৰতিনিধিত্ব কৰি আহিছে গান্ধী পৰিয়ালে। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।